অনুপ্ৰাণিত হৈছো এনে এটা সন্মান মোৰ কাছিমাম নদীৰ নিচিনা তেওঁক আগবঢ়াবলৈ পাই পৰিষদৰ তৰফৰ পৰা আজি এই ধুবুৰী জিলাত এটা অতি গুৰুত্বপূৰ্ণ অনুষ্ঠান অনুষ্ঠিত হ'ল। বিশেষকৈ আমি ভাষা আন্দোলনৰ শ্বহীদ বা মাধ্যম আন্দোলনৰ শ্বহীদ হিচাপে আমি যিসকল ব্যক্তিৰ নাম জানো তাৰ ভিতৰত অসমবাসীয়ে শ্বহীদ ওমৰ আলীৰ নাম বেছিভাগেই নাজানে। কিন্তু এই আন্দোলনত শ্বহীদ ওমৰ আলীয়ে প্ৰাণ হেৰুৱাইছিল আৰু প্ৰফুল্ল মহন্ত চৰকাৰৰ দিনত তেখেতক তাম্ৰপত্ৰ প্ৰদান কৰাৰ লগতে তেখেতৰ পৰিয়ালক অৰ্থসাহায্য আগবঢ়োৱা হৈছিল।